এই কাজিৰাম তোমাৰো বদনাম নকৰিবি আৰু ঘৰলৈ অহা বৰলত চুমা খাব নোৱাৰি ঘৰলে গাঁওখন আহিলে ওচৰ চুকে কুকুৰবা কৰে ফুচ ফুচ পাছ পাছ কৰে কিন্তু পেটৰ ভোকে যেতিয়া ধুই চেপি মাৰি যায় কাৰো আফচোচ নাই কোনো কেইজন মানুহক ঘৰ মানুহে লিপ্ত অৱস্থাত এখন মাটি নেপালে মৰাৰ পিছত সেই মানুহখিনি আহিছে মোনা ভৰাই চাচান পিঠা থকা সেই পুৰণা চাউল পিঠাৰ তলত আনাৰস মালভোগ কলৰ ফল ফলীয়া গন্ধ অথচ যেনেকে সেই ৰুগীয়া বৃত্তিৰ মুখত মই আপেল একেবাৰে আলটু ফাল্টু ডাক্সাৰ বৰষুণি থকা মোৰ সময় নাই বহুত কাম আছে কিমান দিনে ভাত ৰান্ধি কাপোৰ ধুই খাই খাইটো কাম কৰা নাম নাপালোৱে এতিয়া কাম কৰ বগা ধুতি পিন্ধি তেজাৰ খাইহে মই কাটি চুমৰ এতিয়া উলিয়াই তোৰ কপালত গুণি ফুটবল লাগে মাৰি এখন উলিয়াই যাব আৰু গৌৰৱৰ কথা চেহেৰাটো ক'লা কথা কথা আৰে নিজৰ মানুহে জীৱিত অৱস্থাত কিতা ক'লে মনত নকৰি মৰাৰ পিছত কিতাকৰ মনত ৰাখিব বিচাৰিছে স্মৰণিকা উলিয়াবলে পিতাই মনত ৰাখিবলৈ মাক মনত ৰাখিবলৈ স্মৰণিকা উলিওৱাৰ প্ৰয়োজন নাই মাকৰ কুকুৰ গাখীৰ কম আৰু পিতাকৰ কপালৰ ঘামখিনি মনত ৰাখিলেই জীৱিত অৱস্থাত বিয়েকৰ মুখ দেখা তোৰ ঠাণ্ডা দিনে কি কৰিব কাতিৰাম কুমাৰৰ স্মৰণিকা উৎকৃষ্ট আৰে সৰুৰ মুখ চাবলৈ সময় পোৱা দিনা কাশ্যপ হৈ দিয়ে কাতিৰাম কুমাৰৰ স্মৰণিকাৰ লিখিব ভিতৰত লিখিব কি লিখিব যে বহুৰৰ মৃত্যু এতোপা নাতি প্ৰকাশৰ স্ত্ৰীটা ভগানে কোলা নেদেখা নাতিনীকেইটাই মৰমেৰে কবিতা লিখিব টাউনলৈ গুণী পুত্ৰ যা আৰে পিছত কবিতাই মৰাৰ আগলৈকে কচু ঢেকীয়া পচলা খাই জীয়াই থাকি সেইজন মানুহৰ মৃত্যুৰ পিছত মৎস্য পাতিব পুতেকে টাউনে গুণী পুত্ৰই এজাল খাহি আৰু ভকুৱা মাছৰ মাথা কাতিৰাম কুমাৰ তোৰ এখন কপাল নহয় তোৰ এখন চোতা নহয় বহুত আৰু এটা শব্দ তই এটা শব্দ নকবি তই নকবি ইমান দিনে কাতিৰাম কুমাৰৰ ডাঙৰ হোৱাৰ সুবাদত বহুত কথা কলি মই বহুত শুনিলো এতিয়াৰ পৰা মই কম তই শুনিব লাগিব কাতিৰাম কুমাৰৰ চোতালত কোনেও মৎস্য স্পৰ্শ পাতিব নোৱাৰিব যদি মৎস্য স্পৰ্শ নাপাতিলে তেজাল খাগি আৰু ভকুৱা মাছেৰে ভোজ নাপাতিলে মোৰ পিতাই স্বৰ্গলৈ নাযায় মোৰ পিতাই নৰকত থাকে নৰকত থকালৈ প্ৰাপ্ত পিতাৰ হৈয়ে গৈছে গুৱাহাটীলৈ যা গুৱাহাটীয়া খানা খুৱাই নিজকে গুণী জ্ঞানী কৰ্মময় পুত্ৰৰ চিনাকি দে গৈছা কাতিৰাম কুমাৰৰ মৎস্য স্পৰ্শৰ আয়োজনে মোৰ বুকুখনক ভাঙি চিঙি শেষ কৰি পেলাইছে মোৰ পিতাই তোৰ মৃত্যুত এই ঘৰটোক কান্দিবলৈ অকমান মই পৰিৱেশ পোৱা নাই হাতযোৰ কৰিছো অকমান কান্দিব ধৰিলে মোৰ পিতাই মৃত্যুত মোক অকণমান কান্দিবলৈ